পেৰিছা নিউজৰ সমূহ দৰ্শকক স্বাগতম জনাই ষ্টুডিঅ'ত মই পাৰ্থ। ৰাজ্যজুৰি সংশোধিত নাগৰিকত্ব আইনৰ বিৰুদ্ধে প্ৰতিবাদ অব্যাহত আছে। সদৌ অসম ছাত্ৰ সন্থাই ধাৰাবাহিকভাৱে সংশোধিত নাগৰিকত্ব আইনৰ বিৰুদ্ধে প্ৰতিবাদ অব্যাহত ৰাখিছে আৰু তাৰ মাজতে কাইলৈ শুৱালকুছি কপাবলৈ সাজু হৈছে আছুৰ নেতৃত্ব। আমি সেই খবৰ দি আছোঁ। কাইলৈ কা বিৰোধী আন্দোলনে কপাব বস্ত্ৰনগৰী শুৱালকুছি? আছুৰ নেতৃত্বত পুনৰ সমবেত হ'ব শিল্পী সাহিত্যিক। বিশাল প্ৰতিবাদী সভাৰ আয়োজন কৰিছে আছুৱে শুৱালকুছিত। শুৱালকুছিৰ প্ৰতিবাদস্থলী পৰ্যবেক্ষণ কৰিবলৈ ইতিমধ্যে আছু নেতা উপস্থিত হৈছে। আমি সেই খবৰ এই মুহূৰ্তত আপোনালোকক দি আছোঁ। যিহেতু ৰাজ্যৰ ভিন্ন প্ৰান্তত সংশোধিত নাগৰিকত্ব আইনৰ বিৰুদ্ধে প্ৰতিবাদ বৰ্তমানেও অব্যাহত আছে আৰু সদৌ অসম ছাত্ৰ সন্থাই ধাৰাবাহিকভাৱে কাৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে, প্ৰত্যেকখন জিলা ছাত্ৰ সন্থাই তীব্ৰ বিৰোধিতা কৰিছে সংশোধিত নাগৰিকত্ব আইনৰ আৰু ৰাজপথলৈ ওলাই আহিছে প্ৰত্যেকখন জিলা ছাত্ৰ সন্থা। আৰু তাৰ মাজতে দেখিবলৈ পোৱা গৈছিল আছুৱে লতাশিল খেলপথাৰত বিশাল প্ৰতিবাদী সভা আয়োজন কৰিছিল আৰু কোনো কাৰণতে সংশোধিত নাগৰিকত্ব আইন গ্ৰহণ নকৰাৰ হুংকাৰ দিছিল আছুৰ নেতৃত্বই। আৰু তাৰ মাজতে কাইলৈ সংশোধিত নাগৰিকত্ব আইনৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিব আছুৱে শুৱালকুছিত। সদৌ অসম ছাত্ৰ সন্থাই শিল্পী সাহিত্যিকসকলৰ সহযোগত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিব সংশোধিত নাগৰিকত্ব আইনৰ বিৰুদ্ধে, আৰু যাৰ বাবে আজি প্ৰতিবাদস্থলী পৰ্যবেক্ষণ কৰিবলৈ যায় আছু নেতাসকলে। সকলোৱে যাতে অহাকালিৰ এই জনকণ্ঠ প্ৰতিবাদী সভাত অংশগ্ৰহণ কৰি জাতীয় জীৱনলৈ অহা এই প্ৰত্যাহ্বান আৰু অসমৰ জাতীয় জীৱনক ধ্বংস কৰা এছম দালাল ক্ষমতা লোভী ৰাজনৈতিক নেতাৰ বিৰুদ্ধে থিয় দি ইয়াত প্ৰতিবাদ জনোৱাৰ কাৰণে আমি সদৌ অসম ছাত্ৰ সন্থা শুৱালকুছি আঞ্চলিক ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমি আহ্বান জনাইছোঁ। সদৌ অসম ছাত্ৰ সন্থাক বিভিন্ন ধৰণে মন্তব্য কৰিছে, তৰল মন্তব্য আগবঢ়াইছে আৰু সেইকাৰণেই শুৱালকুছি ছাত্ৰ সন্থাই তাৰ উচিত প্ৰত্যুত্তৰ দিব। আৰু লগতে তেওঁলোকে বোলে 29 তাৰিখে ইয়াৰে কিবা শান্তি সমদল কৰিছে, সেই শান্তি সমদল যে এতিয়া অসমত শান্তি হৈ থকা নাই, শান্তি সমদল নেমানে শুৱালকুছিবাসীয়ে জনাই দিব কাইলৈ আৰু সমগ্ৰ শুৱালকুছিবাসী ৰাইজ ওলাই আহিব। আৰু এইখিনিয়ে মূল কথা। শুৱালকুছিবাসী ৰাইজৰ লগতে সমগ্ৰ অসমবাসী ৰাইজকো আমি যিসকলে পাৰে আমি আহিবলৈ আহ্বান জনাইছোঁ। আমি ঐক্যবদ্ধ সংগ্ৰাম শিল্পী সমাজ লগতে সদৌ অসম ছাত্ৰ সন্থা জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ 30টা জনগোষ্ঠীয় সংগঠন শিল্পী সাহিত্যিক আমি সকলোৱে ঐক্যবদ্ধ হৈ এই সংগ্ৰামক আমি আগুৱাই লৈ যাব লাগিব। আৰু আমি আশা কৰিছোঁ কাইলৈ এই গণসমাৱেশখন আমাৰ খুব সফলৰূপে আমাৰ শেষ হৈ যাব, সমাপ্ত ঘটিব আৰু সকলো ৰাইজৰ আমি উপস্থিতি আমি আন্তৰিকতাৰে কামনা কৰিছোঁ।